অতি সোনকালে এই যে অৰ্ডাৰ কপি যিটো ওলাইছে এই অৰ্ডাৰ কপি অতি সোনকালে কাৰেকশ্যন কৰিব লাগে, আৰু যদি কাৰেকশ্যন নকৰে কিন্তু ইয়াৰ প্ৰতি আমি প্ৰতিবাদী কাৰ্যসূচী আমি গ্ৰহণ কৰিম। তো সময় নাই, সেইকাৰণে আমি অসম চৰকাৰক আমি আৰু এবাৰ অনুৰোধ জনাইছোঁ যে আপোনালোকে 25 ছেপ্টেম্বৰক পেইড হলিডে হিচাপে ঘোষণা কৰিছে, পেইড হলিডে হিচাপে থাকক, কিন্তু তাৰ বিনিময় বেলেগ এদিন যে শ্ৰমিকে কাম কৰিব লাগে এই কথাটো আপোনালোকে কিন্তু গুচাই দিব লাগে। এই যে চাৰ্ণা কোডৰ যি দাবী চলি আছে, এই চাৰ্ণা কোডৰ যিটো দাবী বিভিন্ন দল সংগঠনে যি কৰি আছে তাৰ তেওঁলোকৰ আমাৰ মৰণ চাপৰ আছে আৰু চৰকাৰে এই দাবী মানি লৈছে। অকল তেওঁলোকৰ যদি আদিম যিটো মানে পূৰ্বপুৰুষৰ যিটো ধৰ্ম হয় আমাৰ চাৰ্ণা ধৰ্ম হয় আৰু আদিবাসীসকলক বিভিন্ন সময়ত বিভিন্ন চেঞ্চাছত বিভিন্ন সময়ত সেই চেঞ্চাছত বিভিন্ন নামাকৰণ দিয়া হৈছে, ক'ৰবাত আনিমিজম কোৱা হৈছে, ক'ৰবাত ক'ৰবাত আকৌ চেঞ্চাছত মানে তেওঁলোকে জাংগল ট্ৰাইব হিচাপে তেওঁলোকক দিয়া হৈছে। তো তাৰপিছত আছে গৈ তেওঁলোকক হিন্দু হিচাপে তেওঁলোকক মানে কোৱা হয়। তো আজিৰ তাৰিখত আদিবাসীসকলে তেওঁলোকৰ নিজৰ যিটো ধৰ্ম আছে, আমাৰ যিটো নিজৰ ধৰ্ম আছে চাৰ্ণা, এই স্বীকৃতিটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই ভাৰত চৰকাৰে আদিবাসীসকলক প্ৰদান কৰিব লাগে, আৰু তাৰ কাৰণে যিসকল সংগঠন আন্দোলন কৰি আছে তেওঁলোকে ৰাইটফুলি যিসকল আন্দোলন কৰি আছে বা যিসকল দাবী জনাই আছে আমি তেওঁলোকক মৰণ চাপৰ তেওঁলোকৰ লগত আছে, কাৰণ আদিবাসীসকলৰ পৰিচয় যিটো আছে সেই পৰিচয়টো তেওঁলোকৰ ধৰ্মৰ লগত জড়িত, তেওঁলোকৰ বিশ্বাসৰ লগত জড়িত, তেওঁলোকৰ যিটো কালচাৰ আছে সেই কালচাৰখিনি যেতিয়ালৈকে স্বীকৃতি নাপায় তেতিয়ালৈকে আমি আদিবাসী হিচাপে নিজকে স্বীকৃতি দিব নোৱাৰোঁ। তাৰ কাৰণে এই যি চাৰ্ণা কোডৰ যি দাবী চলি আছে সেই চাৰ্ণা কোডৰ যিটো দাবী বিভিন্ন দল সংগঠনে যি কৰি আছে তাৰ তেওঁলোকৰ আমাৰ মৰণ চাপৰ আছে আৰু চৰকাৰে সেই দাবী মানি লৈছে। 2023 তাৰিখে অসম চৰকাৰৰ লেবাৰ ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা এটা আমি নটিফিকেশ্যন পাইছোঁ আৰু এই নটিফিকেশ্যনটো অৰ্ডাৰ বাই দ্য গভৰ্ণৰ হয়, আৰু ইয়াত আমি দেখিবলৈ পাইছোঁ যে গভৰ্ণৰে এইটো অৰ্ডাৰটো দিছে যে 25 ছেপ্টেম্বৰ 2023 তাৰিখে মৰম উৎসৱৰ কাৰণে পেইড হলিডে হিচাপে ঘোষণা কৰিছে। আমি তাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ, পেইড হলিডে হিচাপে ঘোষণা কৰিছোঁ যিহেতু সদৌ অসম আদিবাসী ছাত্ৰ সংস্থাৰ দীৰ্ঘদিনীয়া দাবী আছিলে, সদৌ অসম আদিবাসী ছাত্ৰ সংস্থাই দীৰ্ঘদিনীয়া দাবী জনাই আছিল যিহেতু মৰম উৎসৱ আদিবাসীসকলৰ এটা প্ৰধান উৎসৱ হয় আৰু এই মৰম উৎসৱত আমি ছুটি নাপাওঁ, আমাৰ আদিবাসী ৰাইজে ছুটি নাপায় আৰু অসমবাসী ৰাইজেও ছুটি নাপায়, আৰু বিশেষকৈ যিসকলৰ কাৰণে আমি কৰম উৎসৱ আয়োজন কৰা আমাৰ বাগানৰ আমাৰ চাহ শ্ৰমিক আদিবাসী চাহ শ্ৰমিকসকলে ইমান কষ্ট কৰি পেলাই তেওঁলোকৰ নিজৰ পৰ্বটো পালন কৰিবৰ কাৰণে তেওঁলোকৰ ছুটি নাপায়, তাৰ কাৰণে আমি দীৰ্ঘদিনীয়া আমি আন্দোলন কৰি আহিছোঁ, দীৰ্ঘদিনীয়া আমি দাবী জনাই আহিছোঁ সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ তৰফৰ পৰা, আৰু আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যে গভৰ্ণৰে ইতিমধ্যে 25 ছেপ্টেম্বৰক কৰমৰ উৎসৱ দি 25 ছেপ্টেম্বৰক পেইড হলিডে হিচাপে ঘোষণা কৰিছে, কিন্তু তাতকৈ দুৰ্ভাগ্যজনকভাৱে আৰু এটা লাইন তলত তেওঁলোকে কৈছে যে যদিও পেইড হলিডে হিচাপে তেওঁলোকে ঘোষণা কৰিছে 15 ছেপ্টেম্বৰ তাৰিখটো ঘোষণা কৰিছে, কিন্তু তেওঁলোকে শ্ৰমিকসকলে এদিন যিকোনো এদিন যিকোনো ছুটিৰ এদিন মানে দেওবাৰে হওক বা যেতিয়া ছুটি হয় তেতিয়া কাম কৰি দিব লাগিব, তেওঁলোকে কাম কৰিব লাগিব। তো ইয়াক আমি এই কথাটো আমি বুজিবলৈ পৰা নাই যে তেওঁলোকে যদি পেইড হলিডে হিচাপে ঘোষণা কৰিছে তেনেহ'লে তেওঁলোকে আৰু কোনোবা বেলেগ এটা দিন আমাৰ শ্ৰমিক হিচাপে শ্ৰমিকসকলে কাম কৰিব লাগে বুলি কোৱাটো সঁচাকৈ দুৰ্ভাগ্যজনক। তো আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই ইয়াৰ প্ৰতিবাদ জনাইছোঁ যে আপোনালোকে যদি তেনেকৈ হলিডে দিব লাগে তেতিয়াহ'লে নিদিয়াই ভাল, আৰু আমি অসম চৰকাৰক আমি গৰিহণা দিছোঁ যে পেইড হলিডে যদি দিয়া হৈছে তেতিয়াহ'লে পেইড হলিডে থাকিব লাগে, তেওঁলোকক আকৌ জবৰদস্তি আৰু এদিন তেওঁলোকক কাম কৰোৱাটো এইটো কিন্তু আমি ভাবিছোঁ এইটো ঠিক হোৱা নাই, তাৰ কাৰণে আমি ইয়াক প্ৰতিবাদ কৰিছোঁ আৰু এইটো অতি সোনকালে এই যে অৰ্ডাৰ কপি যিটো ওলাইছে এই অৰ্ডাৰ কপি অতি সোনকালে কাৰেকশ্যন কৰিব লাগে, আৰু যদি কাৰেকশ্যন নকৰে কিন্তু ইয়াৰ প্ৰতি আমি প্ৰতিবাদী কাৰ্যসূচী আমি গ্ৰহণ কৰিম। তো সময় নাই, সেইকাৰণে আমি
অসম চৰকাৰক আমি আৰু এবাৰ অনুৰোধ জনাইছোঁ যে আপোনালোকে 25 ছেপ্টেম্বৰক পেইড হলিডে হিচাপে ঘোষণা কৰিছে, পেইড হলিডে হিচাপে থাকক, কিন্তু তাৰ বিনিময় বেলেগ এদিন যে শ্ৰমিকে কাম কৰিব লাগে এই কথাটো আপোনালোকে কিন্তু গুচাই দিব লাগে। সেইকাৰণে আকৌ এই যি অৰ্ডাৰ কপি ওলাইছে এই অৰ্ডাৰ কপিৰ বিৰুদ্ধে আমি সদৌ সমাজবাদী ছাত্ৰ সদায় থিয় দিছোঁ আৰু সোনকালে এইখিনি কাৰেকশ্যন কৰি পেলাই নতুন অৰ্ডাৰ কপি চৰকাৰে জাননী দিব লাগে বুলি অৰ্ডাৰ জাননী দিব বুলি আমি দাবী জনাইছোঁ। আসাম ফোকাস।